ডেৰ ষ্টুডেণ্টছ মই আগত যোৱা দুটা ভিডিঅ'ত লেচন নম্বৰ থ্ৰী ধ্যান চেন্দ্ৰৰ ওপৰত অকণমান আলোচনা কৰিছিলোঁ আৰু চেপ্তাৰটো ইণ্ট্ৰডিউছ কৰাইছিলোঁ আমি কাৰ ওপৰত পঢ়িবলৈ গৈ আছিলোঁ ধ্যান চেন্দ্ৰৰ ওপৰত হু ৱাজ আ ফেমাছ ইণ্ডিয়ান হকী প্লেয়াৰ আজি আমি পাঠটো আৰম্ভ কৰিম আহাচোন কি আছে আমি পঢ়োঁ ইউ অ'পেন ইউৰ বুক এণ্ড ফুল অ' দ্য লাইনছ আফটাৰ মি চোৱা কি লিখা আছে হেয়াৰ ইজ এ ষ্ট'ৰী এবাউট ধ্যান চন্দ ওৱান অফ দ্য গ্ৰেটেষ্ট হকী প্লেয়াৰ্ছ দ্য ৱৰ্ল্ড হেজ চিন এতিয়া আমি এটা ষ্টৰি পঢ়িম কাৰ ওপৰত ধ্যান চন্দৰ ওপৰত ওৱান অফ দ্য গ্ৰেটেষ্ট হকী প্লেয়াৰছ দ্য ৱৰ্ল্ড হেজ চিন পৃথিৱীয়ে দেখা পোৱা এজন মহান হকী প্লেয়াৰ ধ্যানচন্দান অৱ দ্য এমিনেণ্ট ইণ্ডিয়ান স্পৰ্টছ পাৰ্চনেলিটিজ হ' এচিড ৱ ৱৰ্ল্ড ফেম আজি তোমালোকে হয়তো ধ্যান চন্দক চিনি নোপোৱা কাৰণ তেওঁ তোমালোকে আজি তেওঁক দেখা নাই তেওঁ বহু আগৰ আমাৰ ভাৰত যেতিয়া স্বাধীন হোৱা নাছিল সেই সময়ৰ এজন ব্যক্তি তেওঁ অলিম্পিকত তিনিটাকৈ স্বৰ্ণ পদক পাবলৈ সক্ষম হৈছিল আই অলৰেডি ট'লি ইউ হি গ্ৰেপ থ্ৰী গ'ল্ড মেডেলছ ইন অলিম্পিক হুইচ ইজ ইনক্ৰেডিবল আৰু তেওঁক হকী যাদুকৰ বুলি কয় ইউজৰেট বুলি কয় তেওঁ এনেকুৱা এজন মহান খেলুৱৈ আছিলে য'ত গোটেই পৃথিৱীৰ হকী প্ৰেমীয়ে তেওঁক আজিও সোঁৱৰে কিন্তু আমাৰ অতি দুখৰ কথা আমি ভাৰতীয়খিনিয়ে সিহঁতো পাহৰি গ'লোঁ আজি যদি আমি তোমালোকৰ মাজত হ'লেও তোমালোকে শচীন টেণ্ডুলকাৰক চিনি পোৱা সেইটো খুবেই ভাল কথা কিন্তু তোমালোকে ধ্যান চন্দ্ৰক চিনি নোপোৱা সেইটো অতি দুখৰ কথা হোৱাট এভাৰ এতিয়া তোমালোকে এই পাঠটোৰ সহায়ত চিনাকি হবলৈ চেষ্টা কৰা ধ্যানচান এটেইন ইণ্টাৰনেশ্যনেল ষ্টেটাছ ইন দ্য ফিল্ড অফ হকি এণ্ড ইজ কাউণ্টেড এমং দ্য গ্রেটেস্ট স্পোর্টস লেজেন্ডস ধ্যানসান এটেন ইন্টারনেশন স্টেটর তো ধ্যানচন্দে মানে সুখ্যাতি অকল দেশৰ ভিতৰতে নহয় বিদেশতো সুখ্যাতি লভিবলৈ সক্ষম হৈছিলে কিহত ইন দ্য ফিল্ড অফ হকি হকী খেলত তেওঁ গোটেই পৃথিৱীজোৰা সুখ্যাতি লাভ কৰিবলৈ সক্ষম হৈছিলে এণ্ড ইজ কাউণ্টেড এমং দ্য গ্ৰেটেষ্ট স্পৰ্টছ লেজেণ্ড আৰু তেওঁক এজন লেজেণ্ড হিচাপে ধৰা হয় মহান ব্যক্তি হিচাপে ধৰা হয় খেল জগতৰ ইট ইজ চেইন ডেট হুৱেন হোৱাট পেলে ইজ টু ফুটবল এণ্ড মহম্মদ আলী ইজ টু বক্সিং ধ্যান চেণ্ড ইজ টু হকী চ' মহম্মদ আলীক তোমালোকে নিশ্চয় চিনি পোৱা তেওঁক বক্সিঙৰ কি বুলি কোৱা হয় যে তেওঁক বক্সিঙৰ ভগৱান পেলে ফুটবলৰ ভগৱান পেলে কি কয় ব্লেক পইল বুলিও কোৱা হৈছিলে যে কলা মুকুতা তেওঁ দেখিবলৈ কলা আছিলে কিন্তু তেওঁৰ মানে গুণ মুকুতাৰ নিচিনা তেওঁক মুকুতা বুলি কৈছিলে যে তেওঁলোক মহান খেলুৱৈ ফুটবলৰ বুলি ক'লে পেলে নাম ল'ব আৰু মহম্মদ আলী বক্সিঙৰ নাম যেনেকে লোৱা হয় ধ্যানচান এই ভাৰতীয় হকী প্লেয়াৰজনক ঠিক তেনেকৈ হকীৰ ক্ষেত্ৰত তেওঁ নাম লোৱা হয় গতিকে তেওঁ কিমান লেজেণ্ডেৰী এজন ফিগাৰ আমি ইয়াৰ পৰাই অনুমান কৰিব পাৰো হি ৰিমেইনছ ইন দ্য হি ৰিমেইনছ দ্য গ্ৰেটেষ্ট হকী প্লেয়াৰ অফ অল টাইম তেওঁ সৰ্বকালৰ আটাইতকৈ মহান হকী প্লেয়াৰ টিল দ্য এৰাইভেল অফ দ্য গেম ধ্যানচান ছৰি টিম দ্য এৰাইভেল অফ ধ্যানচান দ্য ইউৰোপীয়ান্স এণ্ড দ্য এমেৰিকান্স ৱেৰ দ্য লিডিং মাষ্টাৰ্ছ অফ দ্য গেম ধ্যানচান আহাৰ আগলৈকে ভাৰতীয় হকী ইণ্টাৰনেশ্যনেলি বিশেষ পৰিচয় নাছিলে কোনো বিখ্যাত খেলুৱৈ ভাৰতীয় হকীৰ পৰা যোৱা নাছিলে আৰু এই হকী দুনিয়াখনত ইউৰোপীয়ান্স ইউৰোপৰ খেলুৱৈসকল আৰু আমেৰিকাৰ খেলুৱৈসকলৰ দপদপনি আছিলে মই তোমালোকক আগতেও কৈছোঁ ধ্যানচান্দ শ্ব'ক দ্য ইউৰোপিয়ান্স এণ্ড দ্য আমেৰিকান্স উইথ হিজ স্প্লেণ্ডিড পাৰফৰ্মেন্স ইন থ্ৰী অলিম্পিকছ কিন্তু তিনিখন অলিম্পিক খেলাৰ সুবিধা ধ্যানচন্দে পাইছিলে আৰু এই তিনিখন অলিম্পিকত তেওঁ যি খেলৰ যাদু দেখাবলৈ সক্ষম হৈছিলে গোটেই পৃথিৱীবাসীক এই ইউৰোপীয়ানবিলাক এমেৰিকানবিলাক যোনে যুগ যুগ ধৰি হকী খেলি আহি আছে আমাৰ ইণ্ডিয়ানখিনিৰ কাৰণে হকী খেলটো নতুন কিন্তু ইউৰোপীয়ান আৰু আমেৰিকানখিনিৰ কাৰণে বহু পুৰণি খেল তেওঁলোক এক্সপাৰ্ট কিন্তু সেই মানুহখিনিও ধ্যানচন্দ্ৰ হকীৰ প্ৰতিভা দেখি তেওঁলোক চমক প্ৰদ প্ৰদৰ্শন দেখি তেওঁলোক চমকিত হৈ পৰিছিলে দেউৰ চক চমকিত হৈ পৰিছিলে দিছ গ্ৰেট হকী প্লেয়াৰ ৱাজ বৰ্ণ এজ ধ্যান সিং ইন আগষ্ট নাইনটিন জিৰ' ফাইভ ইন টু আ ৰাজপুত ফেমিলি ইন এলাহবাদ এতিয়া আমি ধ্যানচন্দৰ বিষয়ে তেওঁ ক'ত জন্ম হৈছে ক'ত ডাঙৰ দীঘল হৈছে আমি পঢ়িবলৈ পাম তেওঁ এটা ৰাজপুত ফেমিলিত জন্মগ্ৰহণ কৰিছিলে এলাহাবাদ নামৰ ইউ পিৰ এলাহবাদ নামৰ চহৰখনত ঊনৈছশ পাঁচ চনৰ আগষ্ট মাহৰ ঊনৈছশ পাঁচ চনৰ আৰু আমি তেওঁৰ নাম ইমান সময়ত আমি ধ্যান চান্দ বুলি কৈ আছোঁ বাট হি ইজ ধ্যান সিং তেওঁৰ আচল নাম আছিলে ধ্যান সিং তেওঁ এটা ৰাজপুত পৰিয়ালৰ সন্তান আছিলে দ্য টাৰ্ণিং পইণ্ট অফ হিজ লাইফ কেম হুৱেন হিজ জইন টু ব্ৰিটিছ ইণ্ডিয়ান আৰ্মি এট দ্য এজ অফ ছিক্সটিন আৰু তেওঁৰ জীৱনৰ টাৰ্ণিং পইণ্ট তেওঁৰ জীৱনৰ জীৱনৰ বাটটো কেতিয়া ঘূৰি গ'ল যেতিয়া ষোল্ল বছৰ বয়সত তেওঁ ভাৰতীয় ব্ৰিটিছ ইণ্ডিয়ান আৰ্মী সেই সময়ত ব্ৰিটিছৰ আণ্ডাৰত ভাৰতখন আছিলে গতিকে ব্ৰিটিছ ইণ্ডিয়ান আৰ্মিত তেওঁ যেতিয়া জইন কৰিলে কেনেকৈ তেওঁৰ জীৱনৰ এটা নতুন দিশ সূচনা হ'ল দ্য আৰ্মি গেভ হিম দ্য মাষ্ট নিডেড অপৰচুনিটি এণ্ড ফেচিলিটিজ টু প্ৰেক্টিচ হকী তেওঁৰ জন্মগত প্ৰতিভা আছিলে কিন্তু সেই প্ৰতিভাৰ বিকাশ কৰাৰ সুবিধা তেওঁ ক'ত পালে যেতিয়া আৰ্মিত তেওঁ জইন কৰিলে আৰু আৰ্মিত তেওঁ সেই সুবিধাখিনি পালে য'ত তেওঁ হকী প্ৰেক্টিছ কৰিব পাৰে তেওঁ খেলিব খেলটো ভালকৈ শিকিলে প্ৰেক্টিচ কৰাৰ সুবিধা পালে সি পাৰফৰ্ম টু ডু হিজ প্ৰেক্টিচ চেচনছ এট নাইট আফটাৰ হিচ ডিউটি আৱাৰচ তেওঁ কেতিয়া প্ৰেক্টিচ কৰিছিলে ডিউটিৰ পিছত ৰাতি ৰাতি তেওঁ ডিউটি যেতিয়া শেষ হৈছিলে ৰাতি তেওঁ প্ৰেক্টিচ কৰিছিলে হকীৰ হি অফ এণ্ড ৱেইটেড ফৰ দ্য মুন টু কাম আউট চ' ডেট দ্য ভিজিবিলিটি ইন দ্য ফিল্ড ইম্প্ৰুভ আৰু সেই সময়তো আজিকালিৰ নিচিনা ইমান লাইটৰ ব্যৱস্থা নাছিলে ইমান আমাৰ নিচিনা ষ্টেডিয়ামবিলাক এতিয়াৰ নিচিনা ইমান ৱেল ইকুইপড নাছিলে গতিকে ৰাতি যেতিয়া প্ৰেক্টিচ কৰিছিলে লাইটৰ অভাৱ আছিলে আৰু সেই লাইটৰ অভাৱটো কেনেকৈ পূৰণ কৰিছিলে সি ভেৰী অভেন ইউজ টু ৱেইট ফৰ দ্য মু টু ৰাইজ জোনৰ পোহৰ ওলাৰ কাৰণে তেওঁ অপেক্ষা কৰিছিলে যেতিয়া জোনাকৰ পোহৰত ভালকৈ ফিল্ডখন দেখা পায় সেই তালৈ অপেক্ষা কৰিছিলে আৰু জোনৰ পোহৰত খেলিছিলে হিছ প্ৰেক্টিচ চেচনছ কুইনচাইডিড উইথ দ্য ৰাইজিং অফ দ্য মুন এণ্ড শ্ব' গতিকে যেতিয়া জোনটো ওলাব তেতিয়া ধ্যানচন্দে প্ৰেক্টিচ কৰা যোনদিনা জোন নাথাকে অমাৱস্যা হয় পোহৰ নাথাকে মেঘে ঢাকি থাকে তেদিনা ধ্যানচন্দে প্ৰেক্টিচ কৰিব নোৱাৰে গতিকে মোনৰ লগত ধ্যানচন্দৰ এটা যেন সম্পৰ্ক গঢ় লৈ উঠিছিলে এণ্ড চ' ধ্যান চিং কেম টু বি কল ধ্যান চান বাই হিজ ফেলো প্লেয়াৰছ আৰু এই যে মোন মোনটোক হিন্দীত কি কয় চান বুলি কয় চ' এই যে চান মোনৰ লগত যিটো সম্পৰ্ক যে মোন উঠিলে পোহৰ ওলালে জোনাক ওলালে খেলে নহ'লে নাই এই মুনৰ লগৰ এই সম্পৰ্কটোৰ কাৰণে তেওঁৰ ফেল' প্লেয়াৰ্ছবিলাকে লগৰ খেলুৱৈবিলাকে ধ্যান সিঙক কি বুলি মাতিবলৈ ধৰিলে ধ্যান চন্দ আৰু সেই তেনেকৈ ধ্যান সিঙৰ পৰা ধ্যান চন্দলৈ নামটো পৰিৱৰ্তন হ'ল হিছ কোচ অলছ' প্ৰেডিকটেড ডেট হি উড ওৱান ডে ছাইন লাইক দ্য মুন আৰু তেওঁৰ কোচ তেওঁ যিজন খেলৰ শিক্ষক আছিলে তেওঁ ইভেন প্ৰেডিক কৰিছিলে তেওঁ ভৱিষ্যতবাণী কৰিছিলে অনুমান কৰিছিলে তেওঁ খেলৰ স্কিল দেখিছে এদিন মুন যেনেকে জিলিকি থাকে আকাশত ঠিক ধ্যান চন্দে খেলৰ হকী খেলার জগতত মনের নিচিনাকে জিলিকি থাকিব হি গেভ হিভ দ্য টাইটেল চান্দ আর সেই কারণেও তো কোচেও তো টাইটেলটো উপাধিটো দিছিলে তো ইজ আ হিন্দি ওয়ার্ড ফর মুন চ আমি জানো যে চান মানে মুন জুন হিন্দীত ছান বুলি কয় আ ফিউ ইয়াৰ্ছ লেটাৰ ইন নাইণ্টিন টুৱেণ্টি এইট হি লেড দ্য ইণ্ডিয়ান হকী টীম টু উইন দ্য ফাৰ্ষ্ট গ'ল্ড মেডেল ফৰ ইণ্ডিয়া ইন এমষ্টাৰডাম ইয়াৰ পিছত যেতিয়া নাইণ্টিন টুৱেণ্টি এইটত তেওঁ প্ৰথম এমষ্টাৰডামত যিটো অলিম্পিক হয় তাত গ'ল্ড মেডেল পাবলৈ সক্ষম হয় এমষ্টাৰডাম নেডাৰলেণ্ডৰ এখন চহৰ য'ত নাইণ্টিন টুৱেণ্টি এইটৰ অলিম্পিক ছামাৰ অলিম্পিক হৈছিলে আৰু ভাৰতৰ কাৰণে হকীত গ'ল্ড মেডেল ল'বলৈ ধ্যান চান্দি সক্ষম হয় সি ওৱান হি ছেকেণ্ড গ'ল্ড ইন নাইনটিন থাৰ্টি টু অলিম্পিকছ ইন লছ এঞ্জেলিছ ইয়াৰ পিছত লছ এঞ্জেলিছ চহৰ এমেৰিকাৰ লছ এঞ্জেলিছ চহৰত যিটো নাইনটিন থাৰ্টি টুত যিটো অলিম্পিক আছিলে এগেইন হি গ্ৰেপ দ্য গ'ল্ড মেডেল আকৌ তেওঁ গ'ল্ড মেডেল পাবলৈ সক্ষম হয় সেইটো আছিলে তেওঁ দুই নম্বৰ সি অল টুগেডাৰ ওৱান থ্ৰী গ'ল্ড মেডেলছ তিনিটা গ'ল্ড মেডেল পাইছিলে দ্য লাষ্ট গ'ল্ড মেডেল কেম টু হিম ইন নাইণ্টিন থাৰ্টি ছিক্স অলিম্পিকছ ইন বাৰ্লিন ইয়াৰ পিছত বাৰ্লিঙত নাইনটিন থাৰ্টি ছিক্সত অলিম্পিক হয় ইউ ন' অলিম্পিক অফক'ৰ্চ এভ্ৰি আফটাৰ আফটাৰ ফ'ৰ ইয়াৰ্ছ চাৰি বছৰৰ মূৰে মূৰে অলিম্পিক খেলখন হয় চ' নাইণ্টিন টুৱেণ্টি এইটত এবাৰ পালে নাইণ্টিন থাৰ্টি টুত পালে দেন এগেইন নাইনটিন থাৰ্টি চিক্সত ইন এভৰি অলিম্পিক আফটাৰ এভৰি ফ'ৰ ইয়াৰ্ছ অলিম্পিক হৈ আছে এণ্ড হি কুড গ্ৰেপ আ গ'ল্ড মেডেল ফৰ ইণ্ডিয়া ইন ইটছ অলিম্পিক চ' আৰু সেইবাৰ অলিম্পিক হৈছিলে বাৰ্লিনত বাৰ্লিন বাৰ্লিন ক'ত আছে বাৰ্লিন হ'ল জাৰ্মানৰ এখন চহৰ এণ্ড ডেট ৱাজ আফটাৰ বাৰ্লিন অলিম্পিক আমাৰ পৃথিৱীত দ্বিতীয় বিশ্বযুদ্ধ নাইনটিন থাৰ্টি ছিক্স দ্বিতীয় বিশ্বযুদ্ধৰ সময় আৰু দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত প্ৰায় দহ বাৰ বছৰৰ কাৰণে অলিম্পিক খেল স্থগিত আছিলে পৃথিৱীৰ অৱস্থা এনেকুৱা নাছিলে যে অলিম্পিক খেলৰ নিচিনা এখন খেল পাতিব পাৰিব গতিকে সেইকাৰণে হয়তো যদি আৰু খেলি থাকিলে হয় খেলখন চাৰি বছৰ মূৰে মূৰে হৈ আছে ঠিক তেনেকৈ যদি আকৌ নাইণ্টিন থাৰ্টি ছিক্সৰ পিছত আকৌ যদি নাইণ্টিন ফৰ্টিত হ'ল হয় হয়তো আৰু এটি কয় গ'ল্ড মেডেল পাবলৈ সক্ষম হ'ল হয় কিন্তু তেওঁ প্ৰেচিয়াছ যিখিনি টাইম ভাল যিখিনি তেওঁ যিখিনি খেলৰ মূল টাইমখিনি সেইখিনি দ্বিতীয় বিশ্বযুদ্ধই নষ্ট কৰি পেলালে অলিম্পিকেই নহ'ল বহুত দিনলৈ পায় দহ বাৰ বছৰলৈ অলিম্পিক নহ'লেই আৰু সেইখিনি সময়ত বহুত পলিটিকেল চেঞ্জ ভাৰতত হৈ গ'ল আমি জানো নাইনটিন ফৰ্টি চেভেনত ভাৰত স্বাধীন হ'ল ভাৰতৰ গোটেই ছিষ্টেমটোৱেই চেঞ্জ হৈ গ'ল দ্বিতীয় বিশ্বযুদ্ধৰ সামৰণি পৰিলে বিশ্ব ইমান বাৰ বছৰ দহ বাৰ বছৰ দ্বিতীয় বিশ্বযুদ্ধ চলি আছিলে সেইটোৰো সামৰণি পৰিলে আমেৰিকাৰ উত্থান জাপানৰ পতন জাৰ্মানৰ পতন বিভিন্ন ৰাজনৈতিকভাৱে গোটেই পৃথিৱী বিভিন্ন পৰিস্থিতিৰ কাৰণে অলিম্পিক স্থগিত হৈ থাকিলে গতিকে তেওঁ তিনিটা গ'ল্ড মেডেল যি তিনিটা অলিম্পিক খেলিছিলে তেওঁ তিনিটাতে তেওঁ গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছিলে হি অলছ' ৱান দ্য টাইটেল অফ হকী পাৰ্চনেলিটি অৱ দ্য চেঞ্চুৰী ডিয়াৰ আৰু এই বাৰ্লিন অলিম্পিকতে তেওঁ শতিকাৰ আটাইতকৈ মহান হকী প্লেয়াৰৰ উপাধি পাবলৈ সক্ষম হৈছিলে তোমালোকে ভাবিছোঁ কিমান ডাঙৰ এটা উপাধি ধ্যানচন্দ গিভেন দ্য নিক নেম দ্য উইজৰুড এণ্ড দ্য মেজিচিয়ান অফ হকী ধ্যানচান্দৰ আন দুটা নাম আছিলে নিক নেম আছিলে উপাধি আছিলে দ্য উইজাৰ্ড হকীৰ উইজাৰ্ড বুলি ক'লে আমি লগে লগে ধ্যানচন্দক চিনি পাম আৰু দ্য মেজিচিয়ান উইজাৰ্ড বা মেজিচিয়ান মানে যাদুকৰ হকীৰ যাদুকৰ ফৰ হিজ চুপৰ বল কণ্ট্ৰল তেওঁক কিহৰ কাৰণে এই উপাধি দুটা দিয়া আছিলে তেওঁ বলৰ ওপৰত যিটো কণ্ট্ৰল আছিলে তেওঁৰ হকী ষ্টিকে সেই বলটোক এনেকৈ কণ্ট্ৰ'ল কৰিছিলে তেওঁ যোন এফালে যেনেকৈ চা বলটো লৈ যাব পাৰিছিলে ডিউৰিং হি স্পৰ্টিং কেৰিয়াৰ স্পানিং টুৱেণ্টি থ্ৰী ইয়েৰ্ছ নাইণ্টিন টুৱেণ্টি ছিক্স টু নাইণ্টিন ফৰ্টি নাইন তেওঁ কিমান বছৰত খেলিলে টুৱেণ্টি থ্ৰী ইয়াৰ্ছ তেইছ বছৰ তেওঁ হকী খেলটো খেলিলে নাইণ্টিন টুৱেণ্টি ছিক্সৰ পৰা নাইণ্টিন ফৰ্টি নাইনলৈকে সি স্ক'ৰ্ড আ ট'টেল অফ ফাইভ হাণ্ড্ৰেড ছেভেণ্টি গ'লছ পাঁচশ সত্তৰটা গ'ল দিবলৈ তেওঁ সক্ষম হৈছিলে ইন ফিফটিন মেটছেছ পোন্ধৰটা মেটচ খেলিব সুবিধা পাইছিলে তাত পাঁচশ সত্তৰটা গ'ল দিবলৈ তেওঁ সক্ষম হৈছিলে একর্ডিং টু হিজ অটোগ্রাফি টাইটেল গোল আর ইয়াত আমি আন এটা ইনফরমেশন পাওয়া এই আমি কত পাইছো তো অটোবায়োগ্রাফি তো আত্মজীবনী সেখান নাম কি গোল সো ধ্যানচন্দ্র আত্মজীবনীখন নাম হল গোল দ্য গভর্নমেন্ট অফ ইন্ডিয়া অ্যাওয়ার্ডেড হিম দ্য ন্যাশনেল অনার অফ পদ্মা ভূষণ ইন নাইনটিন ফিফটি ছিক্স নাইনটিন ফিফটি ছিক্সত ভাৰতৰ গভমেণ্টে তেওঁক যেতিয়া ভাৰত স্বাধীন হ'ল নাইনটিন ফিফটি ছিক্সত তেওঁৰ এই মহান কীৰ্তিৰ কাৰণে তেওঁক পদ্মভূষণ চিভিলিয়ান এৱাৰ্ড বিৰাট হাইষ্ট চিভিলিয়ান এৱাৰ্ড পদ্মভূষণ এটা সেইটো তেওঁ পাবলৈ সক্ষম হ'ল হি পাছ এৱে এট দ্য এজ অফ ছেভেণ্টি ফ'ৰ ইন দেলহী অন থ্ৰী অন থাৰ্ড ডিচেম্বৰ নাইনটিন চেভেণ্টি নাইন নাইণ্টিন চেভেণ্টি নাইন থাৰ্ড ডিচেম্বৰত দেলহিত ছেভেণ্টি ফ'ৰ ইয়াৰ্ছ এজত তেওঁৰ মৃত্যু হয় সি এপ্ৰো ভেৰী এপ্ৰপ্ৰিয়েটলি হিজ বাৰ্থডে' টুৱেণ্টি নাইনথ আগষ্ট ইজ চেলিব্ৰেটেড এজ নেশ্যনেল স্পৰ্টছ ডে ভাৰতৰ এই মহান খেলুৱৈগৰাকীৰ মৃত্যুক সন্মান জনাই তেওঁৰ মৃত্যুৰ দিনটো টুৱেণ্টি নাইনথ আগষ্ট সেই দিনটো কি তেওঁৰ জন্মদিনটো টুৱেণ্টি নাইন আগষ্ট তেওঁৰ জন্ম হৈছিলে ঊনৈছশ পাঁচ চনত টুৱেণ্টি নাইনথ আগষ্টত এইটো জন্মদিনটো কি হিচাপে চেলিব্ৰেট কৰা হয় নেশ্যনেল স্পৰ্টছ ডে ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস গতিকে আমাক যদি কেতিয়াবা আমাক সোধে যে ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস কেতিয়া পালন কৰা হয় না টুৱেণ্টি নাইনথ অগষ্টত ৰাষ্ট্ৰীয় ক্ৰীড়া দিৱস নেশ্যনেল স্পৰ্টছ ডে পালন কৰা হয় কাৰ সোঁৱৰণিত পালন কৰা হয় ইট ইজ দ্য বাৰ্থডে অফ দ্য ফেমাছ লেজেণ্ডেৰী হকী প্লেয়াৰ ধ্যান চেন্দ ছ' তোমালোকৰ চেপ্টাৰটো ধ্যান চেন্দৰ ওপৰত আমি এইখিনি পঢ়িবলৈ পালোঁ